পৃথিৱীৰ চুবুৰীয়া শুক্ৰ গ্ৰহত কি আছে? আছে নেকি শুক্ৰ গ্ৰহত মানুহৰ দৰে প্ৰাণীৰ অস্তিত্ব? কল্পকাহিনীৰ এলিয়েন আছে নেকি শুক্ৰ গ্ৰহত? সৌৰজগতত পৃথিৱীৰ দৰেই সূৰ্যৰ পৰা এক নিৰাপদ দূৰত্বত আছে শুক্ৰ গ্ৰহ। মঙ্গল চন্দ্ৰৰ দৰেই এই গ্ৰহক লৈ উৎসুকতাৰ অন্ত নাই। শ শ বছৰ ধৰি বিশ্ববাসীৰ বাবে অপাৰ কৌতূহল এই শুক্ৰ গ্ৰহ। এতিয়াই শুক্ৰ গ্ৰহত প্ৰথমবাৰলৈ অভিযান চলাব ভাৰতে। সাজু হৈ উঠিছে ভাৰতৰ মহাকাশ গৱেষণা প্ৰতিষ্ঠান। শুক্ৰ গ্ৰহত চলাবলগীয়া অভিযানৰ বাবে চৰকাৰে দিছে সেউজ সংকেত। এই অভিযানৰ নাম দিয়া হৈছে শুক্ৰযান। শুক্ৰ গ্ৰহৰ পৃষ্ঠভাগ কেনেকুৱা, শুক্ৰ গ্ৰহৰ জলবায়ু কেনেকুৱা, এই সকলো বিষয়ৰ গৱেষণাৰ বাবে প্ৰেৰণ কৰিব শুক্ৰযান। অভিযান সফল হ'লেই সৃষ্টি হ'ব অবিস্মৰণীয় ইতিহাস। শুক্ৰৰ কাষলৈ গৈ বতৰ, ভূতত্ব আদিৰ সমললৈ উভতি আহিব পৰাকৈ মহাকাশ বিজ্ঞানীসকলে নিৰ্মাণ কৰিছে মহাকাশযান। শুক্ৰৰ আকাশত দাঁত ডাৱৰৰ চামনি সন্দৰ্ভতো তথ্য আহৰণৰ লক্ষ্য ভাৰতীয় বিজ্ঞানীৰ। তথ্যসমূহৰ আহৰণৰ বাবে শুক্ৰযানত সংযোজন বহু অত্যাধুনিক প্ৰযুক্তিৰ। যানখনত থাকিব ছিন্থেটিক এপাৰচাৰ ৰাডাৰ। শুক্ৰযানত থাকিব অতি বেঙুনীয়া অৱলোহিত ৰশ্মি নিয়ন্ত্ৰণকাৰী যন্ত্ৰ। ইপিনে ইতিমধ্যে আমেৰিকাৰ মহাকাশ গৱেষণাকাৰী সংস্থা নাছাই শুক্ৰ গ্ৰহত কোনো প্ৰাণীৰ অস্তিত্ব নাই বুলি দাবী কৰিছে। আনহাতে একে সময়তে অণুবীক্ষণিক প্ৰাণীৰো অস্তিত্বৰ কথা উল্লেখ কৰিছে নাছাই। শুক্ৰভাগৰ ওপৰভাগৰ জলবায়ুত পোৱা গৈছে এই অস্তিত্ব। নাছাৰ মতে শুক্ৰৰ ওপৰিভাগৰ জলবায়ু পৃথিৱীৰ সৈতে একেই। ভাৰতৰ শুক্ৰযান অভিযান সফল হ'লেই এই সন্দৰ্ভতো নতুন তথ্য লাভ কৰিব বিশ্ববাসীয়ে। উল্লেখ্য যে শুক্ৰযান এক বৰ্তমানেও নিৰ্মাণৰত অৱস্থাতে আছে। বৰ্তমানলৈ এই অভিযানৰ নিৰ্দিষ্ট তাৰিখ ঘোষণা কৰা নাই যদিও 2028 চনত সম্পূৰ্ণ হোৱাৰ ইংগিত দিছে ইছৰোৱে। নেশ্যনেল ডেস্ক, এনবি নিউজ। পৃথিৱীৰ চুবুৰীয়া শুক্ৰ গ্ৰহত কি আছে? আছে নেকি শুক্ৰ গ্ৰহত মানুহৰ দৰেই প্ৰাণীৰ অস্তিত্ব? কল্পকাহিনীৰ এলিয়েন আছে নেকি শুক্ৰ গ্ৰহত? সৌৰজগতত পৃথিৱীৰ দৰেই সূৰ্যৰ পৰা এক নিৰাপদ দূৰত্বত আছে শুক্ৰ গ্ৰহ। মঙ্গল চন্দ্ৰৰ দৰেই এই গ্ৰহক লৈ উৎসুকতাৰ অন্ত নাই। শ শ বছৰ ধৰি বিশ্ববাসীৰ বাবে অপাৰ কৌতূহল এই শুক্ৰ গ্ৰহ। এতিয়াই শুক্ৰ গ্ৰহত প্ৰথমবাৰলৈ অভিযান চলাব ভাৰতে। সাজু হৈ উঠিছে ভাৰতৰ মহাকাশ গৱেষণা প্ৰতিষ্ঠান। শুক্ৰ গ্ৰহত চলাবলগীয়া অভিযানৰ বাবে চৰকাৰে দিছে সেউজ সংকেত। এই অভিযানৰ নাম দিয়া হৈছে শুক্ৰযান। শুক্ৰ গ্ৰহৰ পৃষ্ঠভাগ কেনেকুৱা, শুক্ৰ গ্ৰহৰ জলবায়ু কেনেকুৱা, এই সকলো বিষয়ৰ গৱেষণাৰ বাবে প্ৰেৰণ কৰিব শুক্ৰযান। অভিযান সফল হ'লেই সৃষ্টি হ'ব অবিস্মৰণীয় ইতিহাস। শুক্ৰৰ কাষলৈ গৈ বতৰ, ভূতত্ব আদিৰ সমললৈ উভতি আহিব পৰাকৈ মহাকাশ বিজ্ঞানীসকলে নিৰ্মাণ কৰিছে মহাকাশযান। শুক্ৰৰ আকাশত দাঁত ডাৱৰৰ চামনি সন্দৰ্ভতো তথ্য আহৰণৰ লক্ষ্য ভাৰতীয় বিজ্ঞানীৰ। তথ্যসমূহৰ আহৰণৰ বাবে শুক্ৰযানত সংযোজন বহু অত্যাধুনিক প্ৰযুক্তিৰ। যানখনত থাকিব ছিন্থেটিক এপাৰচাৰ ৰাডাৰ। শুক্ৰযানত থাকিব অতি বেঙুনীয়া অৱলোহিত ৰশ্মি নিয়ন্ত্ৰণকাৰী যন্ত্ৰ। ইপিনে ইতিমধ্যে আমেৰিকাৰ মহাকাশ গৱেষণাকাৰী সংস্থা নাছাই শুক্ৰ গ্ৰহত কোনো প্ৰাণীৰ অস্তিত্ব নাই বুলি দাবী কৰিছে। আনহাতে একে সময়তে অণুবীক্ষণিক প্ৰাণীৰো অস্তিত্বৰ কথা উল্লেখ কৰিছে নাছাই। শুক্ৰভাগৰ ওপৰভাগৰ জলবায়ুত পোৱা গৈছে এই অস্তিত্ব। নাছাৰ মতে শুক্ৰৰ ওপৰিভাগৰ জলবায়ু পৃথিৱীৰ সৈতে একেই। ভাৰতৰ শুক্ৰযান অভিযান সফল হ'লেই এই সন্দৰ্ভতো নতুন তথ্য লাভ কৰিব বিশ্ববাসীয়ে। উল্লেখ্য যে শুক্ৰযান এক বৰ্তমানেও নিৰ্মাণৰত অৱস্থাতে আছে। বৰ্তমানলৈ এই অভিযানৰ নিৰ্দিষ্ট তাৰিখ ঘোষণা কৰা নাই যদিও 2028 চনত সম্পূৰ্ণ হোৱাৰ ইংগিত দিছে ইছৰোৱে।
নেশ্যনেল ডেস্ক, এন বি নিউজ।